রাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে মৰিগাঁও নগৰতো পৌৰসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান আৰম্ভ হৈছে। মৰিগাঁও পৌৰসভাৰ 1 নং ৱাৰ্ডত কংগ্ৰেছ দলৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কৰাৰ পাছতেই আনুষ্ঠানিকভাৱে আৰম্ভ কৰিছে প্ৰচাৰ অভিযান। 1 নং ৱাৰ্ডৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী হৈ প্ৰচাৰ আৰম্ভ কৰিছে তেওঁৰ একাংশ সমৰ্থকে। মৰিগাঁও পৌৰসভাৰ 1 নং ৱাৰ্ডত কংগ্ৰেছ দলৰ নিৰ্বাচনী প্ৰচাৰ চলাই বিজয় নিশ্চিত বুলি সাংবাদিকৰ আগত সদৰি কৰিলে প্ৰাৰ্থী চেনেহী মেধিয়ে। কিমান সংখ্যক ভোটৰ ব্যৱধানত আপুনি জয়ী হ'ম বুলি ভাবিছে? কিমান ভোট আছে ইয়াতে? আমাৰ আছে 1700, গতিকে মই জয়ী হ'ম বুলি ভাবিছোঁ। চাওক, এই প্ৰত্যাহ্বান মানে আপোনালোকে চবেই দেখি আছে। মৰিগাঁৱত মেইন ইছ্যুটো হৈছে আপোনাৰ কৃত্ৰিম বানপানী, যিটো এজাক বৰুণ হ'লে আমাৰ গোটেই মৰিগাঁও জিলাখন পানীৰে ভৰি যায়। গতিকে আমাৰ প্ৰথম কামটো হ'ব পৌৰসভা গঠনৰ পিছত এই কৃত্ৰিম বানপানী কেনেকৈ নলা নৰ্দমাবোৰ আমি বহলকৈ বনাব পাৰোঁ, কেনেকৈ পানীটো আঁতৰাব পাৰোঁ। আৰু ছেকেণ্ড হৈছে, যিটো মই যিমানখিনি গম পাইছোঁ যে আমি প্ৰত্যেকে টেক্স দিওঁ, টেক্সৰ পৰা আমাৰ ছ'লাৰ লাইট আপোনাৰ ধৰি লওক বা ষ্ট্ৰীট লাইটেই হওক, এইবোৰ আমাৰ জনসাধাৰণে পাব লাগিছিল। যেনেকৈ নামঘৰতে হওক, আমাৰ শ্মশানতে হওক, চবতে জনসাধাৰণে ষ্ট্ৰীট লাইট পাব লাগিছিল বা ছ'লাৰ লাইট পাব লাগিছিল, কিন্তু সেনেকৈ এতিয়ালৈকে পোৱা দেখা যোৱা নাই। আৰু কেইদিনমান আগতে মই গম পাইছোঁ যে 22 মাহ ধৰি পৌৰসভাৰ আপোনাৰ দৰমহাই দিব পৰা নাই চৰকাৰে। পৌৰসভা গঠনৰ পিছত দৰমহা নিদিয়াৰ কি কাৰণ থাকিব? সেইটো কাৰণে আমি ভৱিষ্যতে চিন্তা কৰিছোঁ, যেতিয়া আমাৰ পৌৰসভা গঠন হ'ব, আমি এইবোৰ যিবোৰ চৰকাৰৰ বাকীৰ ফাকিৰ ৰাজনীতি সেইবোৰ বাদ দি কেনেকৈ সুস্থ সুচলভাৱে আমি পৌৰসভাখন চলাই লৈ যাব পাৰোঁ, এই নগৰখনৰ উন্নতি কৰিব পাৰোঁ, তাৰে চিন্তা কৰিম। মৰিগাঁৱৰ পৰা সুব্ৰত কুণ্ডুৰ ৰিপৰ্ট, নিউজ নেক্সট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গ্যাৰেণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।